Hello everyone. আজি এই ভিডিঅ'ত মই আৰু কেইটামান কাউন্টিং ফিগাৰৰ বিষয়ে আলোচনা কৰিম। ইতিমধ্যে মই ইয়াৰ পৰা আৰু এটা ভিডিঅ' বনাইছো। এতিয়া চোৱা আজি প্ৰথম প্ৰশ্নটো লৈছো ত্ৰিভুজৰ সংখ্যা নিৰ্ণয় কৰা। যদি এনেকুৱা এটা আমাক ফিগাৰ দিয়ে তেতিয়াহলে আমি কি কৰিম? অতি সহজ আমি প্ৰথমে তলত ইয়াক কাউন্ট কৰিম এই ধৰণে 1 2 3 4 আৰু যদি আমি গোটেই কিটাকে ইয়াক প্লাস কৰো আমি কিমান পাম 10 পাম। ঠিক ওপৰতো আমাৰ এটা ঘৰ আছে 1 2 3 4 তাতো আমি যদি প্লাস কৰো তেতিয়াহলে তাতো 10 হ'ব তেতিয়াহলে আমাৰ 10 10 কিমান হল 20 টা টোটাল আমি কিমান পালো 20 টা আমাৰ আনসাৰ হ'ব ডি ডি টু শুদ্ধ উত্তৰ 20 টা এতিয়া এই ধৰণৰ যদি ফিগাৰ দিয়া যায় তেতিয়াহলে আমি কি কৰিম আমি প্ৰথমে 1 2 3 4 5 6 7 8 গতিকে ইয়াক আমি কি কৰিব লাগিব ডাঙৰ সংখ্যাটোৰে এই ধৰণে পূৰণ কৰিব লাগিব ঠিক আকৌ সেম প্ৰসিডিউৰ ইয়াতো হ'ব আমি যদি প্ৰথমটো দৰে ইয়াতো কৰি লওঁ তেতিয়াহলে আমি ইয়াতো পাম এটা কথা হল কি এখিনতে আমাৰ কাউন্টিংটো শেষ হৈ যোৱা নাই এতিয়া আমি চাব লাগিব যে ইয়াৰ কানেক্টিং পইণ্ট ইয়াত কানেক্টিং পইণ্ট এইটো এটা আছে এইটো এটা এইটো এটা এইটো এটা ঠিক এই ধৰণে আমি কিমান পালো 6টা কানেক্টিং পইণ্ট আছে অৰ্থাৎ আমাৰ 16 plus 16 32 plus আকৌ আমি কিমান পালো 6টা গতিকে আমি কিমান হ'ব টোটাল হ'ব 38 টা আমাৰ আনসাৰ হ'ব 38 নেক্সট চাও এতিয়া এই ধৰণৰ যদি ফিগাৰ আমাক দিয়ে তেতিয়ালে আমি কি কৰিম একদম সেম আমি কি কৰিবলৈ প্ৰথমে আমি এখিনি কাউন্ট কৰি ললো এখিনি যদি আমি কাউন্ট কৰো ঠিক ইয়াত আমি কিমান পাম 10 টা পাম সেম ইয়াতো একেটাই এপ্লাই হ'ব আমি এটোটো 10 টা পালো ঠিক এই ধৰণে এটো যদি কৰো ইয়াতো 10 টা ওলাব ঠিক আছে এতিয়া আমাক এখিনি থাকিলে এখিনিত 1 2 আমি দুইটা প্লাস কৰিলে এখিনি কিমান 3 টা পাম ঠিক এই দৰে এখিনিত 1 2 দুইটা প্লাস কৰিলে আমি পাম 3 টা ঠিক এই ধৰণে 1 2 ইয়াতো আমাৰ 3 টা হ'ব এতিয়া এখিনিত 1 2 3 4 ঠিক আছে আমাৰ মোটামুটি কাউন্ট হৈ গৈছে এতিয়া আমি চাম কিমান পালো 10 টা এখিনি এটো 10 টা আকৌ এটো 10 তাৰ পিছত এফালে 3 3 3 9 টা মাজত আছে এখিনিত 1 2 3 4 4 টা কিন্তু এতিয়াও আমাৰ এখিনিত শেষ হৈ যোৱা আমি ফটাফট এইকিটা কৰি লম 13 3 কৰিলে 1 3 1 4 এতিয়া আমাৰ 43 হল কিন্তু 43 শুদ্ধ আনসাৰ নহয় এতিয়া চোৱা আমাৰ এইখিনিত এটা আছে এইখিনিত এটা হ'ব আমাৰ একদম ভিতৰত যেটো আছে এটা আকৌ এইখিনিত এটা আছে দুটা আকৌ এই যেটো ডাঙৰ তিনটা তাৰ মানে আমি ইয়াৰ লগত আৰু তিনটা প্লাস কৰিব লাগিব কোন তিনটা পালো মই আকৌ এবাৰ দেখাই দিছো এতিয়া আমি যদি প্ৰথমে চাও আমাৰ এইখিনিত এটা আছে এটা হৈ গল তাৰপৰ নেক্সট এটো এটা হ'ব আৰু নেক্সট আমাৰ যেটো একদম ডাঙৰটো এটো গতিকে আমি কি কৰিব লাগে ইয়াৰ লগত আৰু তিনটা আমি প্লাস কৰিব লাগিব তেতিয়া আমি শুদ্ধ উত্তৰটো পাম কিমান হ'ব টোটাল 46 টা তাৰমানে আমাৰ ৰাইট আনসাৰ কি হ'ব 46 এতিয়া ইয়াত সুধিছে ত্ৰিভুজৰ সংখ্যা কিমান সিম্পল আমি প্ৰথমে কি কৰিব লাগিব এই বাহিৰ বাহিৰ কাউন্ট কৰি ললো 1 2 3 4 5 6 7 8 কিমান লাভ আপোনাক যদি আমি 2 আপন কম 16 টা হল পুনৰ ভিতৰত আমি ঠিক একে ধৰণে 1 2 3 4 5 6 7 8 তাতো আমাৰ কিমান হ'ব 16 টা অৰ্থাৎ আমি দুইটা 16 যদি প্লাস কৰি কিমান হ'ব 32 পাম গতিকে আমাৰ আনসাৰ কিমান হ'ব 32 সি টু শুদ্ধ উত্তৰ নেক্সট চাও এতিয়া এই ধৰণৰ যদি ফিগাৰ দিয়া যায় আমি কি কৰিম প্ৰথমে বাহিৰ বাহিৰ এটো আমি হিসাব কৰি লম 1 2 3 4 5 6 আমি কিমান পালো এখিনিত 6 টা পালো তাৰ পিছত আৰু আছে এতিয়া চোৱা এইখিনিত আৰু এটা হ'ব এটা আছে আকৌ ঠিক একে ধৰণে ডাঙৰ এটা আছে তাৰ মানে কি হ'ব দুটা হল +2 এতিয়া আকৌ আমি যদি তলৰ ত্ৰিভুজটো লওঁ এখিনিত
আমাৰ ডাঙৰ এটা ওলাব আকৌ ঠিক একে ধৰণে এখিনি সৰু এটা ওলাব তাৰ মানে আৰু দুটা প্লাস কৰিব লাগিব তেতিয়ালে আমি টোটাল কিমান পালো 6 + 2 + 2 10 আমাৰ শুদ্ধ উত্তৰ হ'ব বি গতিকে আজি ভিডিওটো এখিনতে সামৰিছো ইতিমধ্যে আমি পাঁচটা ফিগাৰৰ কথা আলোচনা কৰিলো আৰু এই বস্তুবিলাক আমাৰ কম্পিটিটিভ যিবিলাক এক্সাম আহে তাত কিন্তু খুব দৰকাৰী গতিকে ভিডিওবিলাক চাই থাকিব আৰু লাইক কৰি থাকিবা ধন্যবাদ